वेलकम टू माई यूट्यूब चेनेल खालीपुर ब्लॉग्स। तो बंधुस्क आपको देखा घोड़ा के राइड कर घोड़ा एट सगे आम घोड़ा इं पिछपिने मैं लई आई रसी हाथ एक घोड़ा तो मैंने आज मैं दौड़ा मैं भाई पथार इतना खाली से धान खेती इतना मैंने काटि से पूरा एकदम पथार खाली से मैंने इतना मैं भाई घोड़ार ऊपर मैं उठी पे घोड़ा दौड़ा भाई घर मैं पानी खुआ लगे अक लो जा गई आसो घर पानी खुआ मैंने भाई और मैं भाई अलग मैं चल पे अपना देखा के आपलोल चाले ভাল পাব আৰু আপোনালোকে শিকিব পাৰিব আৰু ঘোড়া দি এটা আজিকালি গাড়ীৰ বহুত তেলৰ দাম বাঢ়ি গৈছে সেই কাৰণে মানে একটু সিদ্ধান্ত লৈছো মানে ঘোড়া দি এটা মানে ভাবিছো ঘোড়া দি ৰাইড কৰিম যোত যাব লাগে ঘোড়া দি ৰাইড কৰিম হে সাক আমাৰ খেতি এই ঘোড়া দি মানে সম্পূৰ্ণ কাম কৰো মই মাৰো হাল মাৰো এটো ঘোড়া দি হে সাক মই লৈ গৈ আছো এটা উঠিম ইয়াৰ ওপৰত আৰু ঘোড়া দি আৰু বহুত মাল টানিব পাৰে পিঠি কিবা লগাই পেলাই এটা ভি মডেল এটো ইয়া দিব লাগে দুইপিনে বেগ লটকাই দিব পাৰে ঘোড়াৰ ওপৰত এবেলা বিলাই হক যিকোনো সবজি হক একদম ওপৰত উঠাই পেলাই দুই সাইডে দি পেলাই আৰামছে লৈ যাব পাৰে মাল একদম পুৰা মজা আছে ঘোড়া আপোনাৰ আপোনালোকে ঘোড়া পুহিব পাৰে বহুত লাভ আছে আগৰ দিনৰ মানুহে বহুত পুহিছিলে গাড়ী টানিছিলে এতিয়াতো গাড়ী চাড়ি নাটানে মই মই মানে কি কৰোঁ ভি মডেল এটা ওপৰত দি লওঁ এনেকুৱাকৈ বেকা থাকে এইটোত মানে মোনা দুইপিনে দুইটা লটকাই দিওঁ আৰু মানে কি খেদি খেদি ঘৰত লৈ যাওঁ বহুত মজা হৈছে কিন্তু ঘোড়া মানে আমাৰ কিনি পেলাই মানে বহুত ভাল হৈছে আৰু এতিয়া মানে কি ভাবিছোঁ আপোনালোকক চলাই দেখাম তো বলক আমি দেৰি নকৰি ঘোড়াটো চলাই দেখাওঁ বন্ধুসকল আপোনালোকে চাইছে ঘোড়া লাগাম লগাব লাগে যিটো লাগাম বুলি কয় লাগাম এয়া মুখত লগাব লাগে এনেকুৱা সোমাই দিব লাগে লাগামটো বাৰু ঘৰত আছে এতিয়া মানে লগত অনা নাই এতিয়া লাগামৰ বদলি এয়া চাক নাকি ফুটাই লৈছোঁ আমি শ্বৰ্টকাট মানে একদম মানে শ্বৰ্টকাটত এনেকুৱা কৰোঁ নাকি লগাই লৈছোঁ এয়া চাক নাকিত এই ৰছীটো বান্ধি দিছোঁ এয়া চাক এয়া প্লাষ্টিকৰ ৰছীটো বান্ধা আছে এয়া চাক মই ওপৰত বহিম বহি পেলাই ইয়াত বহি পেলাই এনেকুৱা এনেকুৱা ধৰিম আৰু এইপিনে এইটো এইপিনে টানিলে এইপিনে ঘূৰিব এয়া চাক এইপিনে টানিলে এয়া চাক ঘূৰে আৰু সেইপিনে টানিম সেইপিনে ঘূৰিব মানে এনেকুৱা কৰি মানে চলাব পাৰে কোনো মানে প্ৰব্লেম নাই আৰু যদি আপুনি যদি এইবিলাক লেগাম আৰু কিবা নাকি ফুটোৱা নাথাকে আপোনাক পেলাই দিব ওপৰৰ পৰা তো বন্ধুসকল এতিয়া মই উঠিম ওপৰত আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে চাব একদম মজা পাব বন্ধুসকল ফালি দিম আজি ভাবিছোঁ তো বন্ধুসকল এয়া চাক মই ঘোঁৰাৰ ওপৰত উঠি বহি পেলাই গৈ আছোঁ এয়া চাক পূৰা দৌৰি গৈ আছে এয়া চাক পূৰা একদম দৌৰি গৈ আছে চাক বহুত মজা লাগে চলাই পেলাই বাহাদুৰ বুলি নাম থৈছোঁ তাক আমাৰ বাহাদুৰ হয় একদম চাক কেনেকুৱাকৈ দৌৰি গৈ আছে আপোনালোকে চাব পাৰে আচৰিত মই চলাই গৈ আছোঁ এইপিনে ঘূৰ গৰুবিলাকে মানে চাই ভয় পাব ঘূৰ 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 চিলা বহুত ভাল আছে তেল নালাগে এয়া চাক পুৰা একদম পুৰা জঁপিয়াই গৈ আছে পুৰা জঁপিয়াই দিছে চাইছে পুৰা মজা কৰি গৈ আছোঁ এয়া চাক মই ঘৰ পায়েই গৈছোঁ পথাৰৰ মাজতে 1 কিলোমিটাৰ আহি গৈছোঁ ঘোঁৰা দি কেমেৰাটো লৰি আছে তথাপিও দেখাই আছোঁ আপোনালোকক বহুত কষ্ট হৈছে ঘৰ পালোহি গৰুবিলাকে মানে চাই আছে ভয় পাইছে পুৰা দৌৰিছে গৰুবিলাক চাই পেলাই তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ চাই পেলাই ঘৰ পালোঁ সেয়া চাক বহুত মজা আছে কিন্তু আপোনালোকে চলাব পাৰে ঘোঁৰা এটা কিনি ল'ব তেলৰ পৰা বাচিব এতিয়া ঘৰত লৈ যাম পানী খুৱাম তো মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম अब अगर तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उसके साथ स्कैम करो या फिर महफिल जमाओ मुझे नहीं पता बस क्लिक हो जाना चाहिए।